হৈ গ'ল চাই লওক অলপ এইখিনি হাৱাত শুকাই যাব এইখিনিয়ে বাইদেউ এটা চাপ দিয়ক বাইদেউ তারপর অন কৰিলে তারপরে তিনটা একেলগে অপশনটো তিনটা অপশন এই কৰি ললে তারপর যদি সময় বেশি লাগে তাৰপিছত ৱাটাৰ লেভেলটো মিলালে তাৰমানে যদি 4খন কাপোৰ হয় ৱাটাৰ লেভেল 1 থাকিব তাৰপিছত এইটো হ'ল কম ভল্টেজ চলা এইটো হ'ল ড্ৰামটো চাফা কৰা এই সুইচটো এইটো হয় এই দুটা সুইচটো এইটো হয় তিন গোটাখিনি এতিয়া আমি কুইক ৱাছত চলাম এইটো কুইক ৱাছ হয় এইটো সময় যদি বেছিকৈ লাগে বাঢ়াই ল'ব পাৰে এটা মহিলাগিলাক জমা খাই বাইদেউ খুলি ল'ব এই ড্ৰাম অপশ্যনত আনি পেলাই এইটো চুইচ হয় ড্ৰাম অপশ্যনত আহি মাহৰ মূৰত আপুনি চাফা কৰিব এটা একো দিব নালাগে চাফ থাফ একো দিব নালাগে চব অট'মেটিক হেৰি হৈ যাব ৱাটাৰ লেভেলো মিলাব লাগে অট'মেটিক চব আহি যাব এইকেইটা অপশ্যন চুইচকেইটা য'ত য'ত এইটো হ'ল মোজা ড্ৰাম কম ভল্টেজ এইটো টিঅ'ৰ কাৰণে আপুনি হেৰি কুইক ৱাছত ইউজ কৰিব পাৰে এইটো ইউজ কৰিব পাৰে সেইটো টাইমতে চলি গৈছে দেখিছেনে আপুনি এতিয়া চলি আছে আপুনি যদি আকৌ কাপোৰ দিব খোজে তেতিয়াহ'লে এনেকৈ খুলি দিলে নহ'ব এতিয়া লেখা আছে DC ইউৰ' কোড এইটো কথা PCB বেয়া হ'লে আহে এইটো ইউৰ' কোড আকৌ এইখন যদি ভালকৈ নালাগে তেতিয়া আহে থকা অৱস্থাত যদি আপুনি যদি ঢাকনখন খুলি দিয়ে বন্ধ হৈ যাব দেখিছে নহয় মানে শুকুৱাৰ ক্ষেত্ৰত এইটো স্পিনটো আৰু মই হাতেদি লাৰিবই নালাগে নিজে নিজে হেৰি হৈ থাকিব হয় আপুনি স্পিনটো আনি ল'লে হ'ল তাৰপিছত ষ্টাৰ্ট মাৰিলে হ'ল হৈ গ'ল চাই লওক অলপ এইখিনি হাৱাত শুকাই যাব এইখিনিয়ে বাইদেউ ঠিক আছে